So hello guys, আপুনিও যদি মোৰ এই ভিডিওটো থাম্বনেইলখন দেখাৰ পাছত ক্লিক কৰিছে তেতিয়াহলে আজিৰ এই ভিডিওটোত মই তাকে কম কেনেদৰে আপুনিও আপোনাৰ নিজৰ স্মাৰ্টফোনতেই এট্ৰেক্টিভ থাম্বনেইল বনাব পাৰিব আৰু এট্ৰেক্টিভ থাম্বনেইল বনালে আপোনাৰ ভিডিওৰ CTR বাঢ়িব আৰু CTR বাঢ়িলে আপোনাৰ ভিডিওৰ ভিউজও ইনক্ৰিজ হ'ব সো আজিৰ এই ভিডিওটো আপুনি স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিওটো যদি ভাল পায় তেতিয়াহলে লাইক কৰি দিব কাৰণ লাইক কৰিলে মোৰ মোটিভেশ্যন বাঢ়ে এনেকুৱা ধৰণৰ ভিডিও আপোনালোকৰ বাবে বনাই থাকিবৰ কাৰণে সো যদি আপুনি মোক প্ৰথমবাৰ দেখিছে প্লিজ আপুনি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিওবিলাক চাবৰ বাবে তেতিয়াহলে বলক ভিডিওটো আৰম্ভ কৰোঁ বন্ধুসকল আপোনাৰ ইউটিউব ভিডিওত ভিউজ ইনক্ৰিজ হ'বৰ কাৰণে আপোনাৰ থাম্বনেইলখন ভাল হ'ব লাগে যাতে আপোনাৰ থাম্বনেইলখন দেখাৰ লগে লগে সকলোৱে তাতে ক্লিক কৰি দিয়ে আৰু ক্লিক কৰিলে আপোনাৰ ভিউজও বাঢ়ি যাব থাম্বনেইলখনো এখন ফিল্মৰ পোষ্টাৰৰ দৰে যেনেকৈ আমি এখন ফিল্মৰ পোষ্টাৰ চালে আমি ফিল্মখনৰ কাহিনীটো কেনেকুৱা হ'ব ঠিক আমি অনুমান কৰিব পাৰো ঠিক তেনেকুৱাকৈ ইউটিউব ভিডিওৰ যদি থাম্বনেইলখন আপোনালোকে তেনেকুৱা আই কেচি বনায় তেতিয়াহলে আপোনাৰ ভিডিওত কি আছে কি নাই সকলো ডিটেইলছ অডিয়েন্সে গম পাই যাব সো এনেকুৱা ধৰণৰ আই কেচি থাম্বনেইল হ'ব লাগে সো আজিৰ এই ভিডিওটোত মই তাকে কম কেনেকৈ আপুনিও আপোনাৰ স্মাৰ্টফোনৰ পৰা এট্ৰেক্টিভ থাম্বনেইল বনাব তাকো সম্পূৰ্ণ ইজি আৰু সম্পূৰ্ণ ফ্ৰী সো মই যেনেকৈ থাম্বনেইল বনাও মই যি এপছৰে ইউজ কৰোঁ আপোনাকো সেইটোৱে দেখাম সো বলক ভিডিওটো আৰম্ভ কৰোঁ সো প্ৰথমতে আপুনি canva এপটো ওপেন কৰি ল'ব canva এপটো ডাউনলোড কৰা অতি সহজ ইয়াৰ কাৰণে আপুনি প্লে ষ্ট'ৰ নাইবা এপ ষ্ট'ৰৰ পৰা এই এপটো ডাউনলোড কৰি ল'ব তাৰপাছত ডাউনলোড কৰাৰ পাছত আপুনি ইয়াক ওপেন কৰিব ওপেন কৰাৰ লগে লগে এনেকুৱা ধৰণৰ ইন্টাৰফেস এটা আহিব তাৰপাছত আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ইয়াতে টেমপ্লেটছত যাব টেমপ্লেটছত যাই ইয়াৰ পৰা এটা টেমপ্লেট আপোনাক যেনেকুৱা ধৰণৰ লাগে ইয়াৰ পৰা সিলেক্ট কৰিব according to your video এটা ইয়াৰ পৰা টেমপ্লেট সিলেক্ট কৰি ল'ব মই এইটো লৈছো তাৰপাছত টেমপ্লেটটোত যেহেতু আপুনি আপোনাৰ নিজৰ ফটো লগাব বা আপুনি নিজৰ ইচ্ছামতে আপুনি কৰিবৰ কাৰণে আপুনি যদি ইয়াতে ফটোটো চেঞ্জ কৰে তেতিয়াহলে আপুনি এই ফটোটোত ক্লিক কৰিব ক্লিক কৰি এই তলত পাব ৰিপ্লেস অপচন এই ৰিপ্লেসটোত ক্লিক কৰিব তাৰপাছত আপুনি গ্যালাৰীৰ পৰা আপোনাৰ যেটো ফটো হেতু ইয়াতে আপলোড কৰি দিব মই গ্যালাৰীৰ পৰা ফটোটো ইয়াতে মই আপলোড কৰি দিও তাৰপাছত ফটোটো আপলোড হোৱাৰ পাছত আপুনি ইয়াৰ এডজাস্ট কৰিবৰ কাৰণে এই ফটোটো মই এডজাস্ট কৰিবৰ কাৰণে এইটো অলপ টিল্ট কৰি দিম তেতিয়া ফটোটো সিধা হৈ যাব আৰু ফটোটো ডাঙৰ কৰিবৰ কাৰণে কৰ্নাৰৰ এইটো ক্লিক কৰিব ক্লিক কৰি অলপমান এনেকৈ টানি দিব তাৰপাছত আপুনি ফটোটো এনেকৈ এডজাস্ট কৰিব পাৰিব ফটোটো এডজাস্ট হোৱাৰ পাছত আপুনি ইয়াতে টেক্সটত ক্লিক কৰিব আৰু যেটো আপুনি টেক্সট দিব সেই টেক্সটটো ইয়াতে লিখিব এতিয়া মই টেক্সটটো দিম ইটো কৰিম তাৰপাছত আপুনি বেলেগ টেক্সট দিবৰ কাৰণে ইয়াতে টেক্সট অপচনটোত ক্লিক কৰি দিব তাৰপাছত ইয়াতে আপুনি ডিফল্ট টেক্সট ষ্টাইল ইয়াতে আপুনি ফন্টটো মিডিয়াম সাইজৰ দিব না ডাঙৰ সাইজৰ দিব হেতু ইয়াতে সিলেক্ট কৰিব ইয়াতে ক্লিক কৰি দিব তাৰপাছত আপুনি কি লিখে ইয়াতে লিখিব পাৰিব টেক্সট এড কৰিব তাৰপাছত আপুনি যদি ইয়াতে কিবা এলিমেন্টস এড কৰিব বিচাৰে ইয়াতে এলিমেন্টস অপচনটোত ক্লিক কৰিব তাৰপাছত ইয়াতে আপুনি পাই যাব ইয়াতে শেপ পাই যাব গ্ৰাফিক্স পাই যাব বা কিবা যদি লাইন লাগে আপুনি ইয়াতে লাইন পাব ইয়াতে পাই যাব সকলো ধৰণৰ আপুনি যি লাগে ইয়াতে বিচাৰিলে পাই যাব তাৰপাছত আপুনি যদি বেলেগ ফটো এড কৰিব বিচাৰে ইয়াতে গ্যালাৰী ট্যাপ কৰি ইয়াৰ পৰা সেই ফটোটো সিলেক্ট কৰি ল'ব সো সম্পূৰ্ণ থাম্বনেইলখন এডিট হোৱাৰ পাছত আপুনি এই এৰো অপচনটোত ক্লিক কৰি দিব তাৰপাছত ডাউনলোড অপচনত ক্লিক কৰিব ফাইল টাইপটো জেপিজি সিলেক্ট কৰিব জেপিজি সিলেক্ট কৰি ডাউনলোড অপচনটোত ক্লিক কৰি দিব আৰু ডাউনলোড অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিখন থাম্বনেইল সেইখন HD কোৱালিটিত ডাউনলোড হৈ যাব তাৰ কথা মন কৰিব আপোনাৰ থাম্বনেইলত যিমানে টাইম দিব সিমানে আপোনাৰ থাম্বনেইলখন বেছি ধুনীয়া হৈ যাব সো যদি আপুনি এই ভিডিওটো অলপমান হলেও হেল্পফুল বুলি ভাবে তেতিয়াহলে প্লিজ ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব তেতিয়াহলে লগ পাম নেক্সট ভিডিওত জয় হিন্দ